হেল্ল' ফ্ৰেণ্ডছ, উমাতাৰাজ কিচেনলৈ মই সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মাছৰ কালিয়া। গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক। মাছৰ কালিয়া বনাবলৈ আমাক প্ৰথমে লাগিব মাছ, আৰু মই এয়া মাছ আনিছোঁ বজাৰৰ পৰা কাটি কেলে, আৰু মাছটো হৈছে গ্লাছ কাপ। এই মাছখিনি এতিয়া মই ভালকৈ পানীৰে ধুই ল'ম। এয়া চাওক, মাছখিনি মই ধুই লোৱা হৈ গ'ল, এতিয়া বনাবৰ কাৰণে ৰেডি। মাছৰ কালিয়া বনাবলৈ লৈছোঁ মই পিঁয়াজ আৰু জলকীয়া। এয়া মই সৰু সৰু চাইজৰ জলকীয়া লৈছোঁ। এই জলকীয়াটো কিন্তু বিৰাটে জ্বলা। তাৰপিছত লৈছোঁ নহৰু আৰু আদাৰ পেষ্ট, আৰু লৈছোঁ, এইটোৱে আমাৰ মেইন বস্তু, ইয়াতে আছে পিঁয়াজ এটা দিছোঁ, আৰু নাৰিকল আৰু কাজু বাদাম। এইখিনি মই গ্ৰিণ্ডাৰত গুড়ি বনাই লৈছোঁ। আৰু লৈছোঁ মাছখিনি ফ্ৰাই কৰিবৰ কাৰণে এটা কেৰাহী। কেৰাহীটো মই গৰম দি লৈছোঁ। কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে মই দি আছোঁ তেল। তেল দিয়া হৈ গ'ল, এতিয়া গৰম হ'বলৈ দিছোঁ। এতিয়া মই মাছখিনি দিছোঁ এচামুচ নিমখ, এচামুচ হালধি। এনেকৈ মই ভালদৰে নিমখ হালধিখিনি মাছখিনিৰ লগত মিক্স কৰি লৈ ল'ম। এয়া চাওক, মাছখিনি মিক্স কৰা হৈ গ'ল, এতিয়া ফ্ৰাই কৰিবৰ কাৰণে ৰেডি। তেলখিনি ভালকৈ গৰম হৈ গৈছে, ইয়াতে মই দিছোঁ মাছ, আৰু এনেকৈ মই মাছখিনি দি ল'ম। মাছখিনি দিয়া হৈ গ'ল, আৰু মই এনেকৈ এটা ছাইডত 2-3 মিনিটমান ৰাখিম। 2-3 মিনিটমান হৈ গ'ল আমাৰ এটা ছাইড, এতিয়া ওলোটাই দিম মাছখিনি নেক্সট ছাইডটো হ'বৰ কাৰণে। মাছখিনি ওলোটাই দিয়া হৈ গ'ল, আকৌ মই এইটো ছাইডত 2-3 মিনিটমান ভাজি যাম। আপোনালোকৰ কথা আৰু, যিমান মাছখিনি ভাজি কৰে বা কমকৈ কৰে। এই মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া মই মাছখিনি নুমাই লৈ আছোঁ। এয়া চাওক, মাছখিনি ফ্ৰাই কৰাৰ পিছত নুমাই লৈছোঁ মই এটা পাত্ৰত। সেই তেলখিনিতে আকৌ মই মাছবোৰ দি যাম এনেকৈ এটা এটাকৈ। তাৰপিছত আকৌ মই ওলট পালটকৈ মাছখিনি ফ্ৰাই কৰি যাম। এই মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া মই মাছখিনি থৈ আছোঁ ফ্ৰাই কৰা হোৱাৰ পিছত। আৰু যিখিনি মাছ আছে সেইখিনি মই একেবাৰে ফ্ৰাই কৰি ল'ম গোটেইখিনি। এতিয়া সেই তেলখিনিতে মই মাছৰ কালিয়াটো বনাই ল'ম, আৰু মই দিছোঁ প্ৰথমে পিঁয়াজ আৰু জলকীয়া। পিঁয়াজ জলকীয়া দিয়া হোৱাৰ পিছত অলপ সময় মই পিঁয়াজ জলকীয়াখিনি ফ্ৰাই কৰি ল'ম 2-3 মিনিটমান। পিঁয়াজ আৰু জলকীয়া ফ্ৰাই কৰাৰ পিছত এতিয়া দিছোঁ নহৰু আৰু আদাৰ পেষ্টটো। নহৰু আৰু আদাৰ পেষ্টটো দিয়াৰ পিছত অলপ সময় এনেকৈ মই ভাজি যাম। ভাজি কৰা হৈ গ'ল, এতিয়া মই ইয়াতে দিছোঁ বনাই থোৱা পেষ্টটো। এতিয়া মই ভালকৈ মিক্স কৰি লৈ আছোঁ পেষ্টটো পিঁয়াজখিনিৰ লগত। মিক্স কৰি লোৱা হৈ গ'ল, আৰু ইয়াতে মই এতিয়া দিছোঁ নিমখ, সোৱাদ অনুসৰি নিমখ দিছোঁ। মাছৰ লগত নিমখ দিছোঁ সেইকাৰণে অলপমান দিছোঁ। তাৰপিছত দিছোঁ ইয়াতে হালধি অলপমান। আকৌ মই নিমখ হালধি দিয়াৰ পিছত মিহলাই আছোঁ, আৰু এনেকৈ 3-4 মিনিটমান ভাজি ল'ব। অলপ সময় ভাজি কৰাৰ পিছত আমাৰ বস্তুখিনি এনেধৰণৰ হৈ যাব। এয়া চাওক, এতিয়া মই ইয়াতে দিছোঁ এচামুচ ধনিয়াৰ গুড়ি, এচামুচ জিৰাৰ গুড়ি, এচামুচ শুকান জলকীয়াৰ গুড়ি। এতিয়া এইখিনি ভালদৰে মিহলাই যাম। এয়া চাওক, মিহলাই লোৱা আমাৰ হৈ গ'ল। 2-3 মিনিটমান মই এনেকৈ ভালদৰে মিহলাই লৈছোঁ। এইখিনি ভাজি কৰা হোৱাৰ পিছত ইয়াতে দিছোঁ মই পানী, আৰু মই পানী গৰম পানী দিছোঁ। পানী দিয়া হৈ গ'ল, এতিয়া মই বস্তুখিনি পানীৰ লগত ভালকৈ মিহলাই দি আছোঁ। অলপ সময় পাছত আমাৰ আঞ্জাখিনিত এয়া চাওক বুৰবুৰণি আহি গৈছে, মানে উতলিছে। এতিয়া ইয়াতে মই দিছোঁ ভাজি থোৱা মাছ, এপিচ এপিচকৈ মই মাছ দিছোঁ। মাছ 3 পিচ দিছোঁ, কাৰণ আমি আজি 3 জনে খাম।
মাছ দিয়া হৈ গ'ল আৰু তাৰপিছত মই উলট পালট কৰি ভালকৈ লাৰি দি আছোঁ অতি সাৱধানে লাৰি দিব নহ'লে ভাঙি যোৱাৰ চান্স থাকে দহ মিনিটমান পিছত মই হেতাৰে আকৌ লাৰি দি আছোঁ মাছখিনি অলপ সময় থকাৰ পিছত কেৰাহীত আৰু মোৰ গেছৰ ফ্লেমটো হাই আছে এয়া চাওক আমাৰ মাছৰ কালিয়া হৈয়ে গ'ল মাছখিনি একদম বঢ়িয়াকৈ হৈ গৈছে পেষ্টটোৰ লগত মিলি গৈছে মাছখিনি আৰু এতিয়া মই গেছটো অফ কৰি থ'ম আৰু ঠাণ্ডা হোৱাৰ পিছত মই প্লেটটো উলিয়াই আপোনালোকক দেখুৱাম এয়া চাওক ঠাণ্ডা হৈ যোৱাৰ পিছত মই মাছৰ কালিটো প্লেটত উলিয়াই দেখুৱাইছোঁ আপোনালোকক কিমান সুন্দৰ হৈ গৈছে আৰু খাবলৈ বিৰাটে টেষ্টি হৈছিল গতিকে আপোনালোকক ঘৰত এনেকৈ এবাৰ খাবচোন বনাই এই মোৰ মাছৰ কালিয়া বনোৱা ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।